হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে কুকছ গোট ফাৰ্ম আৰু কুকছ গোট ফাৰ্মৰ তৰফৰ পৰা মই কৌশিক দত্তই আপোনালোকক আন্তৰিক অভিনন্দন জনাইছোঁ। বন্ধুসকল, এয়া দেখিছে চিৰোহী ব্ৰীডৰ ছাগলী। এইবিলাক 6 মাহৰ পোৱালি হয়। তো ডিৱৰ্মিং ভেকচিনেশ্যন চব কমপ্লিট হৈ আহিছে। বন্ধুসকল চাব পাৰিছে, এয়া 6 মাহৰ পোৱালি হয় এইবিলাক। তো আৰু বন্ধুসকল, এইবিলাক অৰ্ডাৰ ষ্টকেই হয়, মোৰ ওচৰত ৰেডি ষ্টক নাথাকে। তো আপোনালোকক যদি আপোনালোকৰ ইচ্ছা হয় আপোনালোকে অৰ্ডাৰেই কৰিব লাগিব। আৰু দেখুৱাইছোঁ বন্ধুসকল, এইবিলাক আপোনালোকে চাব পাৰিছে একেই চিৰোহী ব্ৰীডৰে ছাগলী হয়। তো 8 মাহৰ পোৱালি এইবিলাক। তো এটা মতা আছে, এজনী মাইকী আছে। দেখিছে বন্ধুসকল, কোৱালিটি দেখিছে, তাহাঁতৰ হাইট লেংথ এইবিলাক দেখিছে বন্ধুসকল, কিমান ধুনীয়া হাইটৰ আছে, কিমান ধুনীয়া লেংথৰ আছে। তো বন্ধুসকল, আপোনালোককো যদি প্ৰয়োজন হয় আপোনালোকেও অৰ্ডাৰ কৰিব পাৰে। তো মোক প্ৰথম অৱস্থাত অৰ্ডাৰ কৰিব লাগিব, পে'মেণ্ট কৰিব লাগিব। এইকেইটাও আজিৰ পৰা 12 দিনৰ আগত মোৰ এজন দাদা লখিমপুৰৰ দাদাই অৰ্ডাৰ কৰিছিলে। তো আহিছে আৰু তেখেতে লৈ যাব এইকেইটা। তো বন্ধুসকল, আপোনালোকক দেখুৱাইছোঁ কিমান ধুনীয়া, কিমান ভাল কোৱালিটিৰ ছাগলী আহিছে। তো আৰু যদি আপোনালোকে ইচ্ছা কৰে তেতিয়া মোক একাউণ্ট পে'মেণ্টো কৰাব পাৰে, মোৰ ইয়াত আহিও পে'মেণ্ট কৰাব পাৰে। আৰু যিসকল বন্ধুৰ মানে বিশ্বাস নহয়, অবিশ্বাসত থাকে যে পে'মেণ্ট কৰাম, পইচা দিম, যদি বস্তু নাপাম, তো তেখেতসকলে মোক কণ্টেক্ট নকৰিলেও কোনো কথা নাই। যাৰ মোৰ ওপৰত বিশ্বাস হয়, যোনে ইচ্ছা কৰে আৰু তেখেতেই কণ্টেক্ট কৰিব পাৰে। তো বন্ধুসকল, কেলৈ কি মোৰ ওচৰত নিজৰ ষ্টক নাই। তো মই মোৰ টাই আপ আছে ডাকুৱা গোট ফাৰ্মৰ লগত। তো মই তাৰে ষ্টক আনি দিওঁ। তো আগত বন্ধুসকল, মই ভিডিঅ' দৰকাৰ হ'লে ভিডিঅ' আপোনালোকক দিব পাৰোঁ। তো যদি প্ৰয়োজন হয় মোৰ লগত অৱশ্যেই কণ্টেক্ট কৰিব। দেখিছে কিমান ধুনীয়া কোৱালিটিৰ আহিছে ছাগলী। আৰু আপোনালোকে মোক লগ পাব যোৰহাট কৰঙা হয় মোৰ ঘৰ।